একেলগে বিবাহপাশত আবদ্ধ হল এঘাৰটিকৈ দম্পতীয়ে। লায়ন্সৰ গণবিবাহত এঘাৰটিকৈ দম্পতীয়ে আৰম্ভ কৰিলে নৱজীৱন। লায়ন্স ক্লাব চেলছৰ চেণ্ট্ৰেলৰ উদ্যোগত প্ৰতি বৰ্ষৰ দৰে এই বৰ্ষও অনুষ্ঠিত কৰা হয় ৰাজহুৱা বিবাহ অনুষ্ঠানৰ। এই গণবিবাহৰ 20 সংখ্যক সংস্কৰণ আছিল আৰু এইবাৰৰ ৰাজহুৱা বিবাহ অনুষ্ঠানত কাছাৰ জিলাৰ 11 জন দম্পতীয়ে বিবাহপাশত আবদ্ধ হয়। পূৰ্ণ বৈদিক ৰীতি নীতিৰে অনুষ্ঠিত হোৱা বিবাহ অনুষ্ঠানৰ ক্লাবৰ সদস্যসকলৰ লগতে উপস্থিত অতিথিসকলে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰে। চিলচৰৰ নৰ্মেল স্কুলৰ চৌহদত অনুষ্ঠিত হয় এই বিবাহ অনুষ্ঠানৰ। লায়ন্স ক্লাব চিলচৰ চেণ্ট্ৰেলৰ গণবিবাহ প্ৰকল্পটো আছিল প্ৰয়াত সমাজসেৱক অমৰনাথ খণ্ডেলৱালৰ মগজাস্ত্ৰ। প্ৰয়াত খণ্ডেলৱাল লায়ন্স ক্লাবৰ বিভিন্ন দানশীল কামত জড়িত আছিল। বিশেষকৈ চিলচৰত গণবিবাহ আয়োজনৰ ক্ষেত্ৰত তেওঁৰ ভূমিকা আছিল অত্যন্ত গুৰুত্বপূৰ্ণ। গতিকে এইবাৰ ৰাজহুৱা বিয়াৰ মঞ্চ উৎসৰ্গা কৰা হয় লায়ন্স ক্লাব চিলচৰ চেণ্ট্ৰেলৰ প্ৰতিষ্ঠাপক সভাপতি অমৰনাথ খণ্ডেলৱালৰ নামত। 11 গৰাকীকৈ নৱবিবাহিতক দিয়া হয় এমাহৰ ৰেচন আৰু নৰ্মেল স্কুলৰ বিয়াৰ স্থানটো বিয়াঘৰৰ দৰেই সজাই পৰাৰ তোলাৰো পৰিলক্ষিত হয়। লগতে এই দিনটো সমগ্ৰ বৰাক উপত্যকাৰ বিভিন্ন লায়ন্স আৰু লিঅ' ক্লাবৰ সদস্যসকলে অংশগ্ৰহণ কৰে। অনুষ্ঠিত কৰা হয় সাংস্কৃতিক অনুষ্ঠানৰো। ইফালে গণবিবাহ প্ৰকল্পৰ সৈতে জড়িত ক্লাবৰ সদস্যসকলে উল্লেখ কৰে যে বিগত 20 বছৰত লায়ন্স ক্লাবে চিলচৰ চেণ্ট্ৰেলে বৰাক উপত্যকাৰ মুঠ 396 গৰাকী নৱবিবাহিতক বিয়া কৰাবলৈ সক্ষম হৈছে। ৰাজহুৱা বিয়াৰ উপৰিও উপত্যকাৰ মাজমজিয়াত লায়ন্স ক্লাবে বিভিন্ন সেৱামূলক কাম কাজ চলাই আহিছে। আমরা এবারে 20তম গণবিবাহের আয়োজন করেছি। এটা প্রথম শুরু করেছিলেন আমাদের প্রয়াত অমরনাথ খণ্ডেলওয়াল। আজকে অমরনাথ খণ্ডেলওয়াল এবং ওনার স্ত্রী মঞ্জু বৌদি আমাদের সঙ্গে নেই। মঞ্জু বৌদি গতবার প্রয়াত হয়েছেন, অমরদা গত 19 ফেব্রুয়ারি প্রয়াত হয়েছেন। অমরদার স্মৃতিতে আমরা এই মঞ্চটা রেখেছি। তাদের অনুপস্থিতিতে এই প্রথম আমাদের গণবিবাহ হচ্ছে। তাদের প্রতি শ্রদ্ধা জানাই এবং তারা উপর থেকে আশীর্বাদ করবেন যাতে আমরা এই গণবিবাহ চালিয়ে যেতে পারি। এই মানুষের আশীর্বাদে, সবার আশীর্বাদে আমরা গত 20 বছর থেকে এটা আয়োজন করতে পেরেছি ও আশা করি ভবিষ্যতেও এটা চালু থাকবে। এবার 11 জোড়া, 20 বছরে সব মিলিয়ে 396 জোড়া বিবাহ আয়োজন করা হয়েছে। এবারে 11 জোড়া নিয়ে মোট 396 জোড়া। দেখতে পাচ্ছেন এখানে আছে বাসনপত্র বিছানা, তারপর 1 মাসের রেশন, এগুলো দেওয়া হয়। এখানে অনেকে আসেন, টাকা পয়সা যৌতুক দিয়ে দেন, এগুলো আমরা যখন যাবেন সেই যাওয়ার সময় আমরা দিয়ে দেবো।